নববর্ষৰ প্ৰথম দিনটোতে মণিপুৰত পুনৰ হিংসাত্মক ঘটনা মণিপুৰৰ লিলঙত নৃশংস হত্যাকাণ্ড তিনি নিৰীহ গুলিয়াই হত্যা কৰিলে সন্দেহজনক উগ্ৰপন্থীয়ে তিনি নিৰীহৰ ওপৰত ধাৰাসাৰ গুলীবৰ্ষণ উগ্ৰপন্থীৰ ঘটনাৰ পিছতে পুনৰ জ্বলিছে মণিপুৰ হত্যাকাণ্ডৰ পিছতে ৰাজপথলৈ ওলাই আহি কেইবাখনো বাহনত অগ্নিসংযোগ কৰে উত্তেজিত জনতাই ইম্ফল আৰু কাষৰীয়া অঞ্চলত সান্ধ্য আইন জাৰি কৰে প্ৰশাসনে ঘটনাৰ পিছতে মণিপুৰত কটকটীয়া কৰি তোলা হয় নিৰাপত্তা ব্যৱস্থা এয়া মণিপুৰ এক জানুৱাৰীৰ নিশাৰ দৃশ্য এয়া মণিপুৰ পুনৰবাৰ জ্বলি উঠিছে 2023 বৰ্ষৰ 3 মেৰ পৰা চলি অহা গোষ্ঠীগত সংঘৰ্ষৰ জুই এনেদৰে মণিপুৰত জ্বলি আছে এই জুইকুৰা নুমোৱাৰ নামেই লোৱা নাই CBI তদন্ত চলি আছে তাৰ মাজত পুনৰ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল সন্দেহজনক উগ্ৰপন্থীয়ে তিনি নিৰীহক নিৰ্বিচাৰ গুলীচালনা কৰি হত্যা কৰাৰ পাছতে নিৰাপত্তাহীনতাত ভোগা ৰাইজ ওলাই আহি ৰাজপথত থোৱা ৰখাই থোৱা কেইবাখনো বাহনত অগ্নিসংযোগ কৰি আৰক্ষী চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হ'ল এতিয়া দুৰ্বৃত্ত কৰায়ত্ত কৰিব পৰা হোৱা নাই পৰিস্থিতি ক্ৰমাৎ বেয়াৰ পিনে ঢাল খোৱাৰ প্ৰতি লক্ষ্য ৰাখি ইম্ফল আৰু পাৰ্শ্বৱৰ্তী স্থানসমূহত লিলঙকে ধৰি পাৰ্শ্বৱৰ্তী স্থানসমূহত সান্ধ্য আইন জাৰি কৰা হৈছে ঘটনাক কেন্দ্ৰ কৰি উত্তেজনা এতিয়াও অব্যাহত আছে বিগত বৰ্ষৰ পৰাই মণিপুৰ বিধ্বস্ত হৈ পৰিছে মণিপুৰৰ জনজীৱন বিপৰ্যস্ত হৈ পৰিছে গোষ্ঠীগত সংঘৰ্ষক কেন্দ্ৰ কৰি আৰু সেই হিংসাৰ জুই 2024 চনৰ 1 জানুৱাৰীৰ দিনটোতো দেখিবলৈ পোৱা হ'ল এনেদৰে অগ্নিগৰ্ভা হৈ উঠিল মণিপুৰ 1 জানুৱাৰীৰ নিশা অচিনাক্ত দুৰ্বৃত্তৰ আক্ৰমণত 3 জন নিৰীহ প্ৰাণ হেৰুৱালে বিগত বৰ্ষত এনে কেইবাটাও বিক্ষিপ্ত ঘটনাই মণিপুৰৰ লগতে জোকাৰিছিল সমগ্ৰ দেশ